নমস্কাৰ দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজিৰ ৰেচিপি মাছৰ কণী দি তেতেলীৰ জোল। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'ব একেবাৰে নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। মাছৰ কণীখিনি ধুই নিমখ আৰু হালধি সানি ল'ব। কেৰাহী গৰম কৰি তেল দিব। তেল গৰম হ'লে বৰাবোৰ ভাজি ল'ব। বৰাকেইটা উলিয়াই ল'ব। পুনৰ তেল দিব আৰু তেলত শুকান জলকীয়া আৰু পাঁচফোৰণ দি দিব। এতিয়া তেতেলীৰ জুচখিনি দি জোখমতে পানী দি দিব। বৰাকেইটা দি দিব। নিমখ আৰু হালধি দি 10 মিনিটমান উতলিব দিব। জলখন ঘন হ'লে গেছ বন্ধ কৰি গৰমে গৰমে পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।